The prime show is Swagatam Janaisu, studio at Moipapuri. Aro ami Nilachalor kotha patim. Hoy. Eta gukhol makhol poribeshe biraj koreche Nilachalor buku ambubasi choli ase. Ambubasi loi bohutor bohut prashno thake je ami kiyo manibo lage, kiman manibo lage, ba tat oha sadhu khonyaki sokolor upor sokole drishti nibodho thake. Kintu ami je ghore ghoreo kichu niyom palon kori thaku, sei niyom somuhor upor ami kotha patim. Ami patim je ami hat loga boli kiyo ko. Ami kiyo hekhini somoyot gosor phol eta সিঙি খাব নালাগে আমি কিয় আগতীয়াকৈ সকলোখিনি সাজু কৰি ৰাখিব লাগে আমি কিয় পানী খোৱাৰ ক্ষেত্ৰতো কিছুমান নিয়ম থাকে গতিকে এই যে নিয়মখিনি এই নিয়ম নীতিখিনি কথা আমি পাতিম আৰু সমান্তৰালভাৱে মোৰ সতীৰ্থ কৃপাঞ্জল থাকিব কামাখ্যা ধামৰ পৰা গতিকে কৃপাঞ্জলে আমাক দেখুৱাই যাব তাত যিসকল নানা বেগভূষাৰ সাজু সন্যাসী আহিছে টপজপ কৰিছে গতিকে সেয়া এটা খুব সুন্দৰ আধ্যাত্মিক পৰিৱেশ যি পৰিৱেশ আমি আপোনালোকক দেখুৱাই যাম কিন্তু প্ৰথমতে মই মোৰ সৈতে থকা অতিথিৰ সৈতে আপোনালোকক চিনাকি কৰাই দিবলৈ ওলাইছো মোৰ একেবাৰে কাষত আছে মনীষা গতিকে মই মনীষাৰ সৈতে আপোনাক এবাৰ আপোনালোকক চিনাকি কৰাই দিছো মনীষাই অকণমান আমাক মাৰ বন্দনা শুনাব কাৰণ পৰিৱেশটো যিহেতু তেনেকুৱা গতিকে আমি মাৰ বন্দনা শুনিম আৰু তাৰ পিছতে আছে আপোনালোক সকলোৰে পৰিচিত খৰ্গেশ্বৰ গোস্বামী ডাঙৰীয়া গতিকে আপোনাৰ সৈতে আমি কথা পাতিম আৰু আপোনাৰ ওচৰলৈ মই প্ৰথমতে যাম কাৰণ মই প্ৰথম কথাখিনি জানিব বিচাৰিম যেতিয়া হাত লাগে বুলি কওঁ অম্বুবাসীতকৈ আমি শব্দটো হাত লগা বুলি বেছিকৈ কওঁ ন গতিকে আমতি বুলিও কওঁ এই গোটেই কথাখিনি তাৎপৰ্যখিনি মই আপোনাৰ পৰা এবাৰ জানি ল'ব বিচাৰিছোঁ মানে আমতি আৰু অম্বুবাসী একেটাই বস্তু এটা হাত লগা বুলি যিটো কয় হাত মানে হৈছে আপোনাৰ জেঠ মাহৰ শেষৰ তিনিদিন আৰু সংক্ৰান্তি আৰু আহাৰৰ প্ৰথম তিনিদিন এই টোটেল তিনিদিন আৰু এদিন আৰু তিনিদিন টোটেল সাতদিন হ'লনে নাই তাৰমানে জেঠ মাহৰ শেষৰ তিনিদিন এদিন সংক্ৰান্তি আৰু আহাৰ মাহৰ প্ৰথম আৰম্ভণিৰ তিনিদিন এই তিনিটা দিন লগ লাগি পেলাই মানে হাত বুলি কয় হাত মানে হাত তো অম্বুবাসী মেলাটোৰ অম্বুবাসী যিটো আমাৰ হেৰি সেইটো অম্বু মানে হৈছে পানী আৰু বাসী মানে হৈছে মানে সূচনা কৰা অৰ্থাৎ গোটেই পৃথিৱীখন পানীৰে সূচনা কৰা হয় ইয়াৰে চাইণ্টিফিক কিছু ৰিজন আছে ৰিজনটো এনেকুৱা যে উত্তৰ গোলাৰ্ধত যেতিয়া আপোনাৰ যেতিয়া মানে গ্ৰীষ্মকাল আহে তো গ্ৰীষ্মকাল আহিলে একৈশ জুনত হায়েষ্ট দিনটো দীঘল হয় আৰু সিদিনাখন সূৰ্যটো লম্বভাৱে চিধাকে পৃথিৱীত ডাইৰেক্ট ৰেটো দিয়ে সূৰ্যৰ ৰশ্মিটো দিয়ে তো দিয়াৰ কাৰণে কি হয় এই গৰমৰ কাৰণে বহুত পানী জলবায়ু ইভাপৰেশ্যন ভাপ হয় যিটোৰ কাৰণে বৰষুণৰ সৃষ্টি হয় সেইকাৰণে একৈশ জুনৰ পিছত বৰষুণৰ টেণ্ডেঞ্চিটো আহি যায় এইটো চাইণ্টিফিকেলিও প্ৰমাণ হয় এতিয়া কথাটো হ'লগৈ আমাৰ যিখন শক্তিপীঠ ইয়াতে তাৰে মাজতেও মই এটা কথা কৈছোঁ একজেক্ট যিটো নিয়ম আছিলে নিয়মটো আছিল আহাৰ মাহৰ মৃগশিৰা নক্ষত্ৰৰ শেষ পদটো আৰু আদ্ৰা নক্ষত্ৰৰ প্ৰথম পদত অম্বুবাসী মেলা উদযাপন হয় এইটো কিন্তু এই গোটেই বস্তুটো বাৰ বছৰৰ মূৰে মূৰে হয় সেইটো কাৰণে গণনা কৰা দিগদাৰ সেইটো কাৰণে সহজভাৱে মানে জেঠ মাহৰ শেষৰ তিনিদিন প্লাছ সংক্ৰান্তিটো এদিন আৰু আহাৰৰ প্ৰথম তিনিদিন টোটেল এই সাতদিন ধৰি লোৱা হয় অম্বুবাসী মেলা এতিয়া কথাটো হ'লগৈ যেতিয়া খুব বেছি এই গৰমৰ কাৰণে যেতিয়া খুব বৰষুণ দিয়ে তেতিয়া যেতিয়া পৃথিৱীত পানী ভৰ্তি হৈ যায় তেতিয়া বেছি বৰষুণৰ কাৰণে মাটিৰ তলৰ পৰা কিছুমান ৰাসায়নিক কেমিকেলজাতীয় বস্তু ওলাই আহে যিখিনি বস্তু পাচলি চব্জি এইবিলাকত পৰিলে আমাৰ দেহৰ কাৰণে হিতকাৰক নহয় সেইটো কাৰণে এইখিনি সময়ত হাল বাব নাপায় বা গাত নাখান্দে বা মাটি চাটি খান্দিব নাপায় অ'কে প্ৰথম কথা আমাৰ হিন্দু ফিলচফিত কৈছে যে এইখিনি সময় অপবিত্ৰ সময় যিহেতুকে পৃথিৱীখনক ধৰা অৰ্থাৎ মাতৃ বুলি ধৰা হয় আৰু আপোনাৰ শিৱ পুৰাণতো আছে যে দেৱীৰ মানে এই এই কঁকালৰ নাভিৰ তলৰ এই যোনিৰ অংশখিনি আপোনাৰ কামাখ্যাৰ নীলাচল পাহাৰত পৰিছিল এতিয়া কামাখ্যাৰ ইমান মাহিত্য কিয় সেই বস্তুখিনি বহুতে নাজানে আমি গংগাৰ ওচৰত আছোঁ কিন্তু গংগাই আমি দৰ্শন স্নান কৰা নাই প্ৰথম কথা হৈছে কি গোটেই বৃহত্তৰ এছিয়াত 52খন শক্তিপীঠ আছে তাৰে ভিতৰত কামাখ্যা এক নম্বৰত পৰে যোনিপীঠ বুলি কয় যাৰ কোনো তুলনা নাই যোনিপীঠৰ পৰা নতুন প্ৰজন্ম সৃষ্টি হয় গতিকে আমাৰ তন্ত্ৰবিদ্যাত যোগিনীতন্ত্ৰ আৰু আপোনাৰ হেৰি যোগিনীতন্ত্ৰটো আছে আৰু কালিকা পুৰাণতো আছে যে এই শক্তিপীঠ 52খন শক্তিপীঠৰ ভিতৰত কামাখ্যা এক নম্বৰত পৰে এইটো যোনিপীঠ ছেকেণ্ড কথা হৈছে কামাখ্যাত আপোনাৰ শিৱ অবাৰ
পঞ্চপীঠ আছে আৰু সাতটা কুণ্ড আছে গতিকে ইমান কম জায়গাত ইমানকেইটা পবিত্ৰ বস্তু একেলগে থকা কাৰণে এই বস্তুটো এক্সট্ৰিমলি পবিত্ৰ বুলি ধৰা হয় এতিয়া আপোনাৰ যোনে যোনে যোগিনী তন্ত্ৰ পঢ়িছে বা কালিকা পুৰাণ পঢ়িছে তেওঁলোকে গম পাব যে যোনেই যিমান তপস্যা নকৰক হিমালয়তো বহুতে তপস্যা কৰে নাগা বাবা নাগা সাধু বহুত আছে কিন্তু এই সময়খিনিত এই যে চাৰিদিন এই চাৰিদিনত দেৱী ৰজস্বলা হয় বুলি কয় তো মাহেকীয়া হয় যিটোৰ কাৰণে দেৱীয়ে এইকেইটা দিন মন্দিৰৰ ভিতৰত বিশ্ৰাম কৰে এইখিনি সময়ত দেৱী ৰেষ্ট লয় আৰু সেইকাৰণে যোনেই যিমান গোটেই বছৰটো যিমান সাধনা নকৰক কিয় ইভিন সন্যাসীবিলাকেও যদি এইখিনি সময়ত দেৱীক দৰ্শন নকৰে তেওঁলোকৰ এক বছৰৰ সাধনা নষ্ট হয় যোগিনী তন্ত্ৰ আৰু কালিকা পুৰাণ দুয়োখনতে লিখিছে যে এই সময়খিনি ইমানেই পজিটিভ এনাৰ্জি ফৰ্ম হয় কামাখ্যাত যে সেইখিনি সময়ত মানে কামাখ্যাৰ এটা সৰু বালিমাহিটো শক্তি নিহিত হৈ থাকে আৰু পজিটিভ এনাৰ্জি ফৰ্ম হয় যিটোৰ কাৰণে যাৰ যিমান বেয়া দিন আছে সেইখিনি সময়ত যদি গৈ তাতে যদি মূৰ লগাই ভৰি পৰিলেই নহ'ব মূৰটো লাগিব লাগে সেইকাৰণে মানুহে সাষ্টাংগে প্ৰণাম কৰে এই পাৰ্টিকুলাৰ সময়খিনি ইমান বেছি মানে পজিটিভ এনাৰ্জি ফৰ্ম হয় যাৰ দীৰ্ঘদিনীয়া বেমাৰ আছে কাৰোবাৰ কেঞ্চাৰ আছে কাৰোবাৰ বিয়া হোৱা নাই কাৰোবাৰ বাচ্চা হোৱা নাই কাৰোবাৰ ঘৰত ছিভিয়াৰ কিবা প্ৰব্লেম আছে যিমানবোৰ সমস্যা আছে নহয় ক্ৰিটিকেল সমস্যাবিলাকৰ সমাধানৰ কাৰণে এই সময়খিনি অত্যন্ত উত্তম সময় মই আৰু কথা পাতিম কাৰণ একেকোবতে আমি কথা পাতি দিলে শেষ হৈ যাব কাৰণ জানিবলৈ ইমান বেছি উৎসুকতা আছে বা মন গৈ আছে আৰু নিশ্চয় দৰ্শকলৰ মন যাব মই এবাৰ ওচৰলৈ আহিম মনিষা হম ইছলিয়ে আপকো বুলায়া হে তাকি হম থোড়া সা বাত কে বীচ মে হম জিতনে ভি বাত কৰেঙ্গে উসকে বীচ মে হম থোড়া সা মা কি কুছ অগৰ আপ গুনগুনায়েঙ্গে তো আচ্ছা লাগেগা হে না আৰু ৱো জো ভক্তি হে ভক্তি মে শক্তি হে তো আৱাজ মে ভি শক্তি হি হে বহুত শক্তি হে হা तो ठीक है ये मौका मिला है मतलब माँ का दरबार सजाएं तो आइए प्यारी सी दो लाइन मैं सुनाती हूँ आप लोग को बिल्कुल ओ पाले निहारी निर्गुण और न्यारी ओ पाले निहारी निर्गुण और न्यारी तुमरे बिने हमेरा कोई नहीं मैया बिने हमेरा कोई नहीं हमरे उलझन सुलझाओ मैया हमरे उलझन सुलझाओ मैया तुमरे बिने हमेरा कोई नहीं मैया बिने हमेरा कोनो नहीं हम गरीबों का तू है सहारा हम गरीबों का तू है सहारा सच्चा साथी समझ कर पुकारा सच्चा साथी समझ कर पुकारा जग से जो हारा तुमने ही तारा जग से जो हारा तुमने ही तारा तुमरे बिने हमेरा कोनो नहीं मैया बिने हमेरा कोनो नहीं तो मनीषा बहुत बहुत शुक्रिया अभी हम एक बार हम लाइव में जाएंगे अमी एबार पुनपटिया सम्प्रचार ले जाम मोर सतीर्थ कृपांजल जेहेतु कामाख्या धामत उपस्थित आछे কৃপা আমাক দেখুৱাব আৰু এই মুহূৰ্তত যদি আমি চাওঁ তেতিয়াহ'লে কৃপাঞ্জল খুব সুন্দৰ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে উখল মাখলে পৰিৱেশ আপোনাৰ পিছফালে যদি চাওঁ দেখিয়ে কিবা এটা ভাল লাগি গৈছে আপোনাৰ পৰা জানি নিশ্চয়কৈ উদুলি মুদুলি এতিয়া কামাখ্যা ধামৰ পদূলি আৰু নীলাচলৰ বক্ষত যিসকল ভক্ত প্ৰাণ আহিছে তাৰ পৰা আপোনাক পৰিৱেশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ যি ধৰণে আপুনি কৈছে আৰু যিসকল ইয়ালৈ অহা নাই বা যিসকলে আহি ইয়াত উপস্থিত হোৱাহি নাই তেওঁলোকে হয়তো নিশ্চয় অনুভৱ কৰাত অকণমান কম হ'ব কেমেৰাই সেইখিনি আবদ্ধ কৰিব পাৰিবনে নাই কেতিয়াও সেয়া সম্ভৱ নহ'ব আমি আপোনালোকক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ কামাখ্যা ধামৰ পৰা দ্বিতীয়টো দিনৰ আৰু প্ৰবৃত্তিৰ পিছৰে পৰাই নিবৃত্তিৰ এই চাৰিটা দিনলৈকে যিটো পৰিৱেশ আপুনি আহিছে আপুনি গম পাইছে আপুনি দেখিছে আৰু যিসকলে হয়তো বিভিন্ন কাৰণত অপ্ৰত্যাশিত কাৰণবশতঃ আহিব পৰা নাই তেওঁলোকক আমি কিয়দাংশ অৰ্ধেকাংশ দেখুৱাই থাকিবলৈ চেষ্টা কৰিম এই মুহূৰ্তৰ পৰাই কামাখ্যা ধামত উপস্থিত আছোঁ মই কৃপাঞ্জল মোৰ সৈতে আছে প্ৰভাস সিং
আমি দুয়োগৰাকীয়ে আপোনালোকক দেখুৱাই যাম সেই পৰিৱেশ আজিৰ দিনটোত কেনেধৰণে পাৰ কৰিলে, এতিয়া নিশালৈকে কি কি ধৰণৰ অনুষ্ঠান আছে, কোনবোৰ ধৰণৰ অনুষ্ঠানেৰে সজোৱা হৈছে কামাখ্যা ধামৰ আজিৰ এই সময়খিনি নীলাচলৰ পক্ষৰ আমি আপোনাক দেখুৱাই যাবলৈ চেষ্টা কৰিম। কামাখ্যা মা ৰাজস্বলা হোৱাৰ পাছত যিহেতু অসমখন কৃষিভিত্তিক আৰু কৃষিভিত্তিক গঞাই কৃষকে এই কামাখ্যামাৰ সৈতে এই সময়খিনিৰ সৈতে ঋতুমতী হোৱাৰ সময়খিনিৰ সৈতে নিজক সদায় ৰজিত খুৱাই যায়, সেয়া আমি সকলোৱে হয়তো জানো। আৰু কৃষি প্ৰধান এই দেশ অসমখনত কৃষকে কামাখ্যামাক যেনেধৰণে পূজন কৰাৰ পাছত, সেইখিনি সময়ত যেনেধৰণে শ্ৰদ্ধা নিবেদন কৰাৰ পাছত সুন্দৰকৈ কৃষিত মনোনিৱেশ কৰে, তেনেধৰণে অসমবাসীয়েও আশা কৰে, তেনেধৰণে অসমবাসীয়েও ভাবে যে আজিৰ পাছত যেতিয়া কৃষি আদিসমূহ কৰা হয় মা ঋতুমতী হোৱাৰ পাছত, সকলোৰে মাজত সেইখিনি উৰ্বৰতা বৃদ্ধি পায়। আৰু এনেকৈয়ে অংগাংগীভাৱে জড়িত হৈ আছে কামাখ্যামাৰ সৈতে অসম, অসমৰ কৃষি, লগতে দেশ আৰু বিশ্ব। দেখুৱাই যাবলৈ চেষ্টা কৰিম সমগ্ৰ পৰিৱেশ। ইয়াত আছে বহু ধৰণৰ ভক্ত, বিভিন্ন প্ৰান্তৰ পৰা অহা বিভিন্ন ভক্ত প্ৰাণ লোকসকল ইয়াত আহি উপস্থিত হৈছেহি। নাগা বাবাসকল ইয়াত আছে, তেওঁলোকৰ সেই আধ্যাত্মিকতা, তেওঁলোকৰ সেই জ্ঞান গৰিমা, মহত্ব সকলোখিনি দেখুৱাই যাবলৈ চেষ্টা কৰিম। আজি দ্বিতীয়টো দিনত কামাখ্যা ধামত যি পৰিৱেশ বৰ্ণনা কৰি অন্ত কৰিব নোৱাৰিম, কিন্তু অৰ্ধেকাংশ আপোনাক দেখুৱাই যাবলৈ চেষ্টা কৰিম। সকলোফালে ৰঙীন হৈছে যে পৰিৱেশত মাক আশীষ দিবলৈ, মাৰ আশীষ ল'বলৈ ইয়াত অজস্ৰগণে, অজস্ৰ ভক্তপ্ৰাণে আহি উপস্থিত হৈছেহি, মাৰ চৰণত দুৱাইছেহি, শিৰ নতশিৰ কৰিছে। বিভিন্ন প্ৰান্তৰ ভক্তসকলৰ সৈতে আমি পৰৱৰ্তী সময়তো কথা পাতি যাবলৈ চেষ্টা কৰিম। প্ৰথমতে প্ৰভাসৰ জৰিয়তে পৰিৱেশসমূহ নিউজ 18ৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আজিৰ এই বিশেষ অনুষ্ঠানটোত। সময় এতিয়া 8 বাজি যোৱাৰ লগে লগে, 8 বাজি অতিক্ৰম কৰাৰ লগে লগে তলৰ পৰা এইখিনি মুহূৰ্ততে কৈ দিব লাগিব যে তলৰ পৰা যিসমূহ গাড়ী আহিবলৈ দিয়া হয় সেইসমূহ গাড়ী ফেৰী তেওঁলোকক নম্বৰসহ দি থোৱা হৈছে। ইয়াত আমি দেখিছিলোঁ উপায়ুক্তগৰাকী ইয়াত উপস্থিত আছে, আয়ুক্তগৰাকী ইয়াত উপস্থিত আছে, তেওঁলোকে সমগ্ৰ দিশ নিয়ন্ত্ৰণ কৰি আছে। 9 বজাৰ পাছত যিহেতু এখনো গাড়ী আহিবলৈ দিয়া নহয় আৰু 9 বজালৈকে যাতে কোনো গাড়ী ইয়ালৈ নাহে তাৰ বাবে তেওঁলোকে তদাৰক কৰা আমি দেখি আহিছিলোঁ। সেয়া পৰৱৰ্তী সময়তো আপোনালোকক দেখুৱাই থকা যাব বা দিনৰ ভাগতো আমি দেখুৱাবলৈ চেষ্টা কৰি গৈছোঁ। ইয়াত থকা যিসকল ভক্তপ্ৰাণ ৰাইজ তেওঁলোকৰ সৈতে আমি একাধিক্ৰমে কথা পাতিম। এয়া হৈছে তেওঁলোকে শাৰী শাৰীকৈ ইয়াত বহা, যি সময়ত খালী হৈ থকা এই স্থানসমূহ, এটা সময়ত আমি যেতিয়া আহোঁ অন্য সময়ত ইয়াত সকলোখিনি খালী দেখা যায় দুই এগৰাকীক বাদে, কিন্তু এই মুহূৰ্তত যিখিনি দেখিবলৈ পোৱা গৈছে বহিবলৈ তাত ঠাই নাই, কিন্তু আনন্দমনে সকলোৱে ইয়াত নিজৰ নিজৰ স্থান বাছি লৈছে, তেওঁলোকে ইয়াত বহাৰ বাবে দিহা কৰি লৈছে। কামাখ্যামাৰ আশীষ ল'বলৈ বহুতে কয় যে যদি তেখেতে নিবিচাৰে তেতিয়াহ'লে হয়তো ভক্তপ্ৰাণী আহি উৰুৱাবলৈ সক্ষম নহয়, আৰু সেইধৰণেই সেই জনবিশ্বাস আছে, সেইধৰণে সকলোৱে মা কামাখ্যাক বিচাৰে, সকলোৱে ক'ব বিচাৰিছে যে মায়ে বিচাৰিছে আমি ইয়ালৈ আহিছোঁ। তেওঁলোকৰ ভাষ্যসমূহ শুনাই যাবলৈ চেষ্টা কৰিম যে মা মায়ে বিচৰাৰ বাবে, মায়ে মজাৰ বাবে আমি ইয়ালৈ আহিছোঁ। সেয়া কৰোণাকালীন সময়, সমান্তৰালকৈ তাৰ পাছতেই যেতিয়া কৰোণাৰ পাছত এইবাৰ অকণমান নীতি নিয়ম সলনি কৰা হৈছে, যাৰ বাবে ভিৰ যথেষ্ট হৈছে যদিও শালীনতাৰ বাবে সকলোখিনি আগবাঢ়িছে, কোনো বিপদ বিঘিনি হোৱা দেখিবলৈ পোৱা নাই, যথেষ্ট ভিৰ হোৱা দেখিবলৈ পোৱা নাই। শৃংখলাবদ্ধভাৱে ভক্তপ্ৰাণ ৰাইজে ইয়াত আশীষ লৈছেহি, মা কামাখ্যাৰ আশীষ লৈছেহি, সেৱা আগবঢ়াইছেহি। আমি বহুকেইগৰাকী ভক্তক দেখিছোঁ, আমি তেওঁলোকৰ সৈতে কথা পাতি যাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত এগৰাকী আইতাক দেখিছোঁ, তেওঁৰ সৈতে আমি প্ৰথমতে কথা পাতিম। প্ৰভাসে আমাক দেখুৱাই যাব কি হৰে ৰাম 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 হৰে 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 কৃষ্ণ হৰে কৃষ্ণ হৰে কৃষ্ণ হৰে ৰাম। সুন্দৰ এক পৰিৱেশ, যি পৰিৱেশৰ মাজত নিশ্চয়কৈ আমি আমি বিলীন হ'ব পাৰি, সঁচাকৈ ভাল ভাল পাম, বিলীন হৈ সঁচাকৈ ভাল পাম। ইয়ে বচ্চোকে ইণ্টাৰভিউ লিজিয়ে, হ্যাঁ ইয়ে লড়কে ক্যা কৰ ৰহে থে, ইয়ে সংগ বজা ৰহে থে, সংগ বজা ৰহে থে, এক বাৰ বজা কে দিখায়েঙ্গে। এই পৰিৱেশসমূহ
সমূহ চাই থাকাতে বিরাট বেশি আনন্দ আছে এই পরিবেশ সমূহ উপভোগ করে থাকার মাজতে সকল আনন্দখিনি আছে এনেক চাই থাকি সময়বর কেন পার হয়ে যায় ন বজা বলে কোয়ার লগে যেটা কারোবা সোধা যায় যে ন বজার পশ আপনার আহিব নোর মন্ত্র অকন খেমেকি যায় যে নটা বজালেকে আগতে তো বহুত সময়লকে দিয়া হয়েছিল তোলকরও বহুকটা প্রশ্ন যে ন বজালেকে নহয় যদি আর অকনমান সময় পিছলকে হলেতেন সকলে সদায় বেশিকে ভাল পালেহেতেন কিন্তু উপায় নাই ন বজালেকেই সময়খিনি দিয়া হয়েছে আমি কথা পাতি থাকবলে চেষ্টা করে থাকার মজত কেবাগীকে আমি দেখি প্রবাসে সেই সকল দেখাই যাব প্রণাম আপ কাহা সে আয়ে কলকাতা সে কলকাতা সে আপ কিসকে সাথ আয়ে হ্যাঁ অকেলে আয়ে অকেলে আয়ে আর কিতনা ট্রেন সে আয়ে হ্যাঁ সরাইগঞ্জ সরাইগঞ্জ কিতনে দিন তক রহেঙ্গে আপ ইহা হম আয়েঙ্গে বুধবার বুধবার তক রহেঙ্গে ইহা খানা পিনা সব কুছ ইন্তজাম হোগে ঠিক আছে কেসা লাগা হর বার আতে হ্যায় আপ এ নেই আট সাল আয়ে আট সাল আয়ে আচ্ছা তো আচ্ছা লাগা আপসে মিলকে আর মা কা দর্শন করকে যাইয়েগা জি আর তেনেকয়ে বিভিন্ন প্রান্তর লোকসল সত্যি আমি কথা পাতি আমি প্রশাসনের লোককো দেখি আমি পরবর্তী সময় সত্যি কথা পাতি থাকবলে চেষ্টা করি যথেষ্ট ব্যস্ত সকলের মাজত যাতে শান্তি সম্প্রীতি বর্তি থাকে সকলে যাতে ইয়াত প্রত্যেকেই যাতে মাক দর্শন করবলে সুবিধা পায় তার বাবে ব্যবস্থা করে দিয়ার ক্ষেত্রে ক্রুতি করা নাই আর সেই পরিবেশেই আমি আপনার দেখাই যাবলে চেষ্টা করছো কোনোয়ে যদি ইয়াত একান্ত মনে তেওঁৰ সিদ্ধি কামনার প্রার্থনা করেছে আমি সেই দৃশ্য দেখাবলে চেষ্টা করে থাকি যে একান্ত মনে সিদ্ধি করেছে ইয়াত যথেষ্ট ভিড় এফালে ক্যামেরায় আপনার দেখালে যে যথেষ্ট ভিড় লোকসকলের মাজত আহ যা আর আনফালে এনেক ভক্ত সকলে নিজের নিজের এটা স্থান সুকিয়া স্থান মার বাবে দিছে আর একান্ত মনে প্রার্থনা করেছে অতি শৃঙ্খলাবদ্ধ পূর্বতক সেইখিন কথা কব লাগবে যে আগতক যথেষ্ট সুশৃঙ্খল হয়েছে এয়া তলা একোটাকৈ তলা আমি এই তলাকটা এইকটা তলা এটা বন্ধ করে দিয়া হয়েছে কারণ ভি আই পিয়ে হোক ভি ভি আই পিয়ে হোক আটাইসমূহ দিকের উপর যেহেতু বন্ধ রখা হয়েছে কামাখ্যা দুয়ার 26 জানুয়ারির পুয়া ক্ষমা করব 26 জুনের পুয়া 6 বজারপর খুলে দিয়া হব ভক্তপ্রাণ লোকসকলের এই দুয়ার আমি আপনার পরিবেশ এটা দেখাবলে চেষ্টা করছো ইয়ারপর পুনপটিয়া সম্প্রচারক যে এটিও ভক্ত সকলের সেই সুত কমা নাই যথেষ্ট পরিমাণে ভক্ত সকল আহিছে তেওঁলোকৰ আশীষ মারপা গ্রহণ করে গেছে ক্ষমা করব আর সমান্তরালক যে সকল নাগাবাবা সকল আছে তন্ত্রমন্ত্র সকল আছে আমি আপনার পরবর্তী সময়তো সেইসমূহ দেখাই যাবলে চেষ্টা করি ইয়ারপরে পনপটে সম্প্রচার আপনার সেই পরিবেশ দেখাই যাবলে চেষ্টা করি এই মুহূর্তে আমি সামগ্রিক আপনার পরিবেশ দেখাবলে চেষ্টা করল যে কেন ধরনের ভক্তপ্রাণ লোক আহিছে তেওঁলোকে কেন ধরনের মার আশীষ লোছে ইয়াত সন্তপর্ণে বহি তেওঁলোকে মাক যেসমূহ সুধিবলগা যেসমূহ পাবলগা আশীর্বাদসমূহ বিচারিছে সেই পরিবেশ আপনার প্রথমতে দেখাবলে চেষ্টা করল পরবর্তী সময় আমি আপনার বাবা সকলের সেই দৃশ্যাংশ দেখাবলে চেষ্টা করি অর্ধেকাংশ দেখাবলে চেষ্টা করি কৃপাঞ্জল ধন্যবাদ আর কৃপাঞ্জলে আমার পরিবেশ দেখালে আমি পরবর্তী সময় পুনের কৃপাঞ্জলের ওসরে যাব কৃপাঞ্জলে আমার আরো অধিক খবরও জানাব পরিবেশও দেখাব কারণ খুব সুন্দর একটা পরিবেশে তো বিরাজ করেছে মানে আপনার ওসরে আছো আধরুয়া হয়ে রয়েছে আর এই সময়সত আসলে নীলাচলের বুকত আপনি কৈছে যে এবার যদি যায় মাথা লগায় যদি সেবা করে গতি বহুখিনি সমস্যা আমার যেখানে সমস্যা সেয়া দূর হয় সেইভাবে আর তারপরে একটা এনেকা ধরনের আকর্ষণ আছে নাকি যার কারণে ইমান দূর দূরণির ভক্ত সকল আহে আপনার শিব পুরাণতো আছে তারমানে গোটে সেই বস্তুটো এনেকুয়া তারমানে এই চারিটা দিনত দেবী যেহেতু রজস্বলা হয় মানে দেবী ভিতর থাকে মন্দিরের সেইখিনি সময়ত দেবীয়ে যেহেতু রেস্ট লয় সেইখিনি সময়ত দেবীয়ে চাই কোন কোন ভক্ত মানে মূর ওসর আছে সেইটো কারণে যোনে যিমান তপস্যা সাধনা নকর কিয় তেওঁলোকে দেবীর সেইখিনি মুহূর্তত আহি দর্শন নকরিলে গোটে বছরের তপস্যাখিনি ঋষিমুনিবিলাকর নষ্ট হয় সেইকাৰণে হিমালয় সিমালয়ের পর বহুত আহে এতিয়া কথাটো হৈছে এইবারের যেটো আমার প্রবৃত্তি আর নিবৃত্তির সময় সেই সময়টো কামাখ্যা ধামত 21 তারিখে আপনার রাতে 8টার দিছে কিন্তু ইয়াতে আর নিবৃত্তিটা 26 তারিখে রাতেপা খুলি দিম বলে কৈছে কিন্তু ইয়াতে আমার আমার যেটো অসমের যেটো সূর্য উদয়ের সময় সেইখিনির লগত ওয়েস্ট বেঙ্গলের ডাইরেক্টরি পঞ্জিকার 13 মিনিট নে 14 মিনিটের ডিফারেন্স এটা থাকে সেইটো হিসাবত আমার আমার অসমের যেটো সময়ত সূর্য ওলায় সেই হিসাবত চাবলে গেলে আমার 26 তারিখে দুপুরিয়া 2:37 নিবৃত্তি হয় গতি আমার অসম আর ওয়েস্ট বেঙ্গলের মাজত যেহেতুকে 13-14 মিনিট সূর্য উদয়ের ডিফারেন্স আছে সেইটোর কারণে ক্যালকুলেশন খিনি অল্প বেলেগ হয়েছে এটা কামাখ্যা ধামর অথরিটিয়ে কি ভিত্তিত বা হয়তো ডাইরেক্টরি ওয়েস্ট বেঙ্গলের পঞ্জিকাখন উপর বেস করে করব পারে কারণ কিয় তারপর মেক্সিমাম ভক্ত আহে কিন্তু অসমের যেটো সূর্য উদয়ের যেটো গণনার হেৰি সেই হিসাবত আমার 26 তারিখে রাতিপুৱা
মানে দুপৰিয়া দুটা হাতৰ পিছতে আমাৰ নিবৃত্তি হয় আৰু সেইখিনি পিছত দৰ্শন হ'ব লাগে নিয়মমতে কিন্তু কথাটো হ'লগে কামাখ্যাৰ দৰ্শনৰ নিয়মটো এনেকুৱা যে দেৱীয়ে সদায় দুপৰীয়া মধ্যাহ্ন ভোজন কৰাৰ পিছত দেৱীয়ে নিদ্ৰা গ্ৰহণ কৰে অৰ্থাৎ শুই যায় সেইকাৰণে কামাখ্যা দুপৰীয়া চাৰে বাৰটা বাৰটাৰ পিছত দৰ্শন কৰি লাভ নাই বুজি পাইছে সেইটো কাৰণে মই মোৰ এইটো ব্যক্তিগত কথা যে কামাখ্যা যদি দৰ্শনেই কৰিব লাগে যদি চব ফালৰ পৰা যদি ক্লিয়াৰ হৈ দৰ্শন কৰিব লাগে তেনেহ'লে মঙলবাৰ ৰাতিপুৱা যোৱাটো বেটাৰ সোমবাৰে যদিও ৰাতিপুৱা তেওঁলোকে ৱেষ্ট বেংগলৰ ডাইৰেক্টৰী মতে হয়তো কৰিব পাৰে বা কি মডেলিটি কি নিয়মৰ ওপৰত কৰিছে সেইটো মই নাজানো কিন্তু আমাৰ অসমৰ যিটো সূৰ্য উদয়ৰ সময় এই গোটেইবিলাক এষ্ট্ৰফিজিক্সৰ কেলকুলেশ্যন গ্ৰহ নক্ষত্ৰৰ মুভমেণ্টৰ কেলকুলেশ্যন আৰু সেইটো হিচাপত যদি দেখা যায় তেতিয়াহ'লে আমাৰ একচুৱেলি ছাব্বিছ তাৰিখে দুপৰীয়া মানে এনেকুৱা হ'ব পাৰে নেকি যে ধৰি লওক তিনিদিনহে ধৰা হয় গতিকে আপোনাৰ বৃহস্পতিবাৰে নিশাৰ ভাগত হ'ল তাৰপিছত আপোনাৰ শুকুৰবাৰ দিনটো ধৰিলে শনিবাৰ দিনটো দেওবাৰে শেষ হ'ল সোমবাৰে সেইবাবে পোৱাৰ বাবে এইবাবে খুলি দিছে হ'ব পাৰে কিন্তু সেইটো এটা তেওঁলোকে সেইটো ধৰক পঞ্জিকাৰ ভিত্তিত নে কিহৰ ভিত্তিত কৰিছে সেইটো মই নাজানো নজনাকে কোৱাটো কনফিউজ হোৱাতকে এইটো গোটেইখিনি একচুৱেলি কেলকুলেশ্যনৰ বস্তু এইটো লাইনত আমি ইমান বছৰ আছো এইটো একচুৱেলি এটা কেলকুলেশ্যন বস্তু যিবিলাকে এষ্ট্ৰফিজিক্সত পি এইচ ডি কৰি আছে বা ৰিচাৰ্চ কৰি আছে বা যিবিলাকে জ্যোতিষ চৰ্চা কৰি আছে তেওঁলোকে মই কোৱা পইণ্টবিলাক বুজি পাইছে ডেফিনেটলি এতিয়া কথা হৈছে কি আমাৰ নীলাচল পাহাৰত দেৱীৰ জনী পীঠ পৰিছিল আৰু মই অলৰেডি কৈছো যে তাতে অলৰেডি 52খন পীঠৰ ভিতৰত এক নম্বৰ পীঠ পৰিছে কামাখ্যাত শিৱ বাবাৰ পঞ্চপীঠ আছে প্লাছ আপোনাৰ সাতটা কুণ্ড ইমান কম জাগাত ইমানকেইটা মানে বস্তু ইয়াতে থকা কাৰণে এই গোটেই নীলাচল পাহাৰখনৰ পবিত্ৰতা আহিছে সেইকাৰণে ইয়াৰে এটা বালিমাহীটো এটা শক্তি নিহিত হৈ থাকে আৰু তন্ত্ৰ সাধনা কৰাৰ কাৰণে কামাখ্যাৰ ওপৰত আৰু বেলেগ একোৱে নাই ইভিন হিমালয়ো নাই এতিয়া কথাটো হৈছে কি আপোনাৰ তন্ত্ৰ সাধনাৰ নিয়মৰ যিবিলাক পদ্ধতি সেই পদ্ধতি মতে আপোনাৰ মানুহ এজনে যদি প্ৰপাৰ ফৰ্মেটত যদি গৈ কামাখ্যা দৰ্শন কৰিব লাগে তেওঁ প্ৰথমতে পাণ্ডুঘাটত স্নান কৰিব লাগে স্নান কৰি উমানন্দ দৰ্শন হ'ব লাগে উমানন্দত শিৱ থাকে পাৰ্বতীয়ে সদায় নিজৰ গিৰিয়েকৰ প্ৰশংসা বেছি শ্ৰদ্ধা কৰে সেইকাৰণে যোন মানুহে তন্ত্ৰবিদ্যা জানে বা শিৱ পুৰাণ পঢ়িছে সেইবিলাক মানুহে পাণ্ডুঘাটত স্নান কৰি উমানন্দত দৰ্শন কৰি আহি দেৱীক 12টা বজাৰ আগত স্নান কৰি দৰ্শন কৰিব লাগে এইটো হৈছে পদ্ধতি ছেকেণ্ড কথা হৈছে কি আপোনাৰ গুৰু কালতন্ত্ৰৰ এটা কেলকুলেশ্যন এটা আছে বৃহৎ সংহিতাৰ এই কালতন্ত্ৰ কাল মানে সময়ৰ তন্ত্ৰ তাতে গুৰু ৰাৱণে এই সময়খিনি এই যিখিনি সময় চলি আছে ইয়াতে কিছুমান খুব এক্সেপশ্যনেল শুভ সময় কৈছিলে যিখিনি সময়ত দেৱীক যদি কোনোবাই মনৰ আশাৰ কাৰণে পূজা কৰে তেতিয়াহ'লে দেৱী দিবলৈ বাধ্য হৈ যায় সেইখিনি গুৰু মানে ৰাৱণৰ কেলকুলেশ্যন আছিলে এইটো সেইটো মতে আজি ৰাতি আজি 24 তাৰিখ আজি ৰাতি 8:30ৰ পৰা 9:10লৈকে 40 মিনিট সময় এই সময়খিনি ইমান এক্সট্ৰিম ভাল সময় এইখিনি সময়ত যদি কামাখ্যাত ঈশান দিশ মুখ কৰি ঈশান মানে পূব উত্তৰ দিশত যদি মুখ কৰি 9টা ঘিৰ চাকি দি ৰঙা ড্ৰেছ পিন্ধি যদি মূৰ লগাই সেৱা কৰে তেওঁ তিনিটা বস্তু বিচাৰক তাৰে এটা 97 দিনৰ ভিতৰত হ'ব এইটো গুৰু ৰাৱণৰ ফৰ্মুলা এইটো কালতন্ত্ৰৰ কেলকুলেশ্যন না এইটো লাইনত মই আছো কাৰণেই কৈছো মই আকৌ এবাৰ কৈছো যিবিলাকে অভীষ্ট সিদ্ধি বিচাৰে মানে তন্ত্ৰ সাধনা কৰা বা যিবিলাকে মহামৃত্যুঞ্জয় জপ তপ কৰে বা যিবিলাকৰ মানুহৰ খুব দীৰ্ঘদিনীয়া আশা আছে ধৰক কাৰোবাৰ ঘৰত বেমাৰী মানুহ আছে ক্ৰিটিকেল ডিজিজ আছে কাৰোবাৰ বিয়া হোৱা নাই কাৰোবাৰ বাচ্চা নাই কাৰোবাৰ চাকৰি হোৱা নাই কাৰোবাৰ ফ্লেট হোৱা নাই ঘৰ মাটি হোৱা নাই যিবিলাক মানুহে বহুদিন ধৰি আশাত আছে সেই মানুহখিনিয়ে যদি আজি ৰাতি 8:30ৰ পৰা 9:10লৈকে এইখিনি 40 মিনিট সময় এইখিনি সময়ত দেৱীয়ে ইমান বেছি দিবলৈ ইচ্ছা কৰিব সেইখিনি সময়ত যদি কামাখ্যাত ঈশান দিশত 9টা ঘিৰ চাকি জ্বলাই পেলাই যদি মূৰ লগাই কিনে যাব লাগিব হা ৰঙা ড্ৰেছ পিন্ধি কৰিলে এই তেওঁ মনৰ আশাটো তেওঁ তিনিটা বস্তু বিচাৰক তাৰে প্ৰথমটো 97 দিনৰ ভিতৰত হ'ব আমি দুইটা শুনিম কিন্তু এইখিনি এটা চমু বাণিজ্যিক বিৰতি লওঁ উভতি আহি আমি বাকী দুটা কথা শুনিম আৰু লগতে আমাৰ সৈতে মনীষা আছে গতিকে মনীষাও অকণমান গুণগুণাম প্ৰেৰণা এনেদৰে লগ হ'ব পাই সুখী হ'ল খেলুৱৈসকল বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
বছৰ। কাজিৰঙাত বন্ধ হৈ পৰিল 18 কোটি টকীয়া চেন্সৰ কেমেৰা। মাত্ৰ দুবছৰতে বিকল হল বন বিভাগৰ 18 কোটি টকীয়া কেমেৰা। বাৰিষা আহিছে, ৰাজ্যৰ ভিন্ন প্ৰান্ত বানত বুৰ গৈছে। কাজিৰঙাতো বানৰ বাবে সতৰ্কৰ খবৰ হৈছে, কিন্তু উভতি আহিছোঁ বিৰতিৰ পাছত। মহা অম্বুবাচী, আমি কথা পাতি আছোঁ আৰু মহাত্মাৰ কথা পাতি আছোঁ, তাৎপৰ্যৰ কথা পাতি আছোঁ, আমি পাতি আছোঁ বিশ্বাসৰ কথা। আৰু মাজে মাজে আমি যাম, আজিৰ পৰিৱেশো আমি দেখুৱাম, আৰু মাজে মাজে আমাৰ বন্দনা। মই গোস্বামী ডাঙৰীয়া পুনৰ আহিছোঁ, কাৰণ যিহেতু কথা আমাৰ আধৰুৱা হৈছিলে, এটা মনোকামনাৰ কথা কৈছে, তিনিটা যিকোনো এটা মুঠতে কৰি দিয়ে, হয়নে? 97 দিনৰ ভিতৰত আৰু কিবা কালতন্ত্ৰ মতে গুৰু ৰাৱণৰ এটা ফৰ্মুলা আছিলে কেলকুলেশ্যনৰ, সেইটো পদ্ধতি মতে মানে মানে দেৱী মানে বাধ্য হৈ যাব দিবৰ কাৰণে, সেইটো দেৱীক বশ কৰা এটা সময় থাকে, এইটো কালতন্ত্ৰ, কাল মানে সময়ৰ তন্ত্ৰ, দেৱীক বশ কৰা এইটো মানে, সেইটো মানে এনেকুৱা এটা হেৰি যে যোনে ভক্তিভাৱে আজি ৰাতি 8:30-9:10 40 মিনিট সময়, সেইখিনি সময়ত দেৱী মানে ইমান আনন্দ মানে থাকিব যে কোনোবাই যদি ভক্তিভাৱে ৰঙা ড্ৰেছ পিন্ধি আপোনাৰ যদি ইখান দিশত 9টা চাকি দি পেলাই মূৰ লগাই সেৱা কৰি বিচাৰে, তো 3টা বিচাৰিলে তাৰে 1টা 97 দিনৰ ভিতৰত হ'ব লাগে। ছেকেণ্ড আছে, অহাকালি 2টা আছে, অহাকালি আছে দুপৰীয়া 3:30-4:10 সেই 40 মিনিট আকৌ, সেইখিনি মহেন্দ্ৰ যুগৰ যুবাযোগ বুলি কৈছে মানে ৰাৱণ সংহিতা, তাতে তাৰমানে কৈছে অহাকালি দুপৰীয়া 3:30-4:10 এইখিনি সময় ইমান এটা এক্সেপশ্যনেলি ভাল টাইম, এনে ছিষ্টেম ৰখি যাব, তাৰমানে এইখিনি সময়ত যদি কোনোবাই বিচাৰে সেইখিনি পাবই লাগিব, সেইখিনি মানে দেৱীক মানে আৰাধনা কৰিলে ভক্তিভাৱে এইটো বিতা নাযায়। আৰু অহাকালি শেষ নিশা, সেইটো আটাইতকৈ বেছি এফেক্টিভ, তাৰমানে অহাকালি শেষ নিশা লেট নাইট 4:30-6:00 সেইখিনি সময় এই গোটেই 4 দিনৰ ভিতৰত টপ টাইম, বেষ্ট টাইম। ৰাতি 9টাৰ পৰা তো সোমাবই নিদিয়ে তাত, নহয় ৰাতি কোনোবাই থাকিব লাগিব, তপস্যা নকৰাকেতো কোনো মানুহে পাব নোৱাৰে, আৰু বৰদান বোলা বস্তুটো হকদাৰ হ'লেহে পায়, ইউ উইল হেভ টু ডিজাৰ্ভ ফৰ ডেট না, তো গতিকে বৰদানটো মানুহে খুজি লোৱা বস্তু নহয়, এণ্টায়াৰ ছিষ্টেমটোত ৰাৱণেও ৰাৱণ হ'বৰ কাৰণে সি অনুগ্ৰহত পোৱা নাছিলে, সি ছিষ্টেমটোক এনেকুৱাকে ডিজাৰ্ভ কৰাই দিছিলে যে সি বাধ্য হৈ পাইছিলে, তো গতিকে যাৰ এইটো ভক্তিভাৱ আছে তেওঁলোকে অহাকালি তাতে ৰাতি থাকি দিব লাগিব, দি পেলাই পুৱা নিশা 4:30-6:00 ভিতৰত ইখান দিশত 9টা ঘিচাকি ৰঙা ড্ৰেছ পিন্ধি জ্বলাই মূৰ লগাই সেৱা কৰি 3টা বস্তু বিচাৰিলে, তাৰে 97 দিনৰ ভিতৰত 1টা কামটো হবই। আচ্ছা, সেইখিনি গুৰু ৰাৱণৰ কেলকুলেশ্যন আছিলে, বহুত নজনা কথা জানিছো আৰু ভালো লাগিছে শুনি, আচলতে ওপৰে বহুখিনি কথা জানিছো, গোটেই কামাখ্যাটো নহয়, ইয়াতে মোৰ কব লগা আছে, কামাখ্যা যদিও দেৱী আছিল, দেৱীয়ে সদায় নিজৰ স্বামীৰ গুণ বৰ্ণনা বেছি ভাল পায়, সেইকাৰণে মানুহে উমানন্দ দৰ্শন কৰি আহিহে কামাখ্যা দৰ্শন কৰিব লাগে। এইখিনি কথাতে মই এটা মাজত এটা আনকমন কথা এটা কওঁ, কামাখ্যা মন্দিৰৰ পৰা, এইটো শিৱ পুৰাণতো আছে, আমাৰ যোগিনী তন্ত্ৰত এইটো ডাইৰেক্টলি উল্লেখ নাই, কিন্তু তথাপিও মই কথাখিনি কৈছো, কামাখ্যাৰ পৰা উমানন্দলৈকে সেই গোটেই ট্ৰেকটোত আৰু 3টা পীঠ আছিলে, সেই 3টা পীঠ ব্ৰহ্মপুত্ৰৰ তলত সোমাই গৈছে বৰ্তমান, ৰাইজ আপোনালোকে মন্দিৰ শুনিব, উমানন্দৰ পৰা কামাখ্যালৈকে, উমানন্দ মানে উমং আনন্দ, অৰ্থাৎ শিৱই পাৰ্বতীৰ লগত হায়েষ্ট আনন্দ কৰা কিছুমান মুহূৰ্ত, সেইটো উমানন্দ, উমানন্দৰ পৰা কামাখ্যালৈকে এই যিটো ট্ৰেক, এই ট্ৰেকটোত আৰু 3টা শক্তিপীঠ আছিলে, যি শক্তিপীঠকেইটা মাটিত বহি গৈছে, নদীত বহি গৈছে, এতিয়া তাৰে ওপৰেদি ব্ৰিজ গৈছে, সেই ব্ৰিজৰ খুঁটি যদি সেই শক্তিপীঠৰ যদি মূৰত বহে, তে সেই পিলাৰটো 9 বছৰত ক্ৰেক হ'ব, মানে লৰি যাব, যদিহে পৰিছে মই নাজানো, সেই শক্তিপীঠৰ এটা ভাইব্ৰেশ্যন থাকে, ভাইব্ৰেশ্যন বস্তুটো কি মানে শব্দ মানে ব্ৰহ্ম, অৰ্থাৎ গোটেই ইউনিভাৰ্চটো আমি যে মন্ত্ৰ মাতো, মন্ত্ৰবিলাকৰ এটা ভাইব্ৰেশ্যন থাকে, এই ভাইব্ৰেশ্যনৰ ক্ৰিয়া হয়, যেনেকে মই বেয়াকে কোৱাৰ লগে লগে মানুহজনৰ খং উঠিব, মইতো মানুহজন চোৱা নাই, মোৰ মুখৰ পৰা ওলোৱা ফ্ৰিকুৱেঞ্চি তৰংগই তেওঁৰ কাণত গৈ হিট কৰাতে মানুহজন খং উঠি গ'ল, গতিকে শব্দ মানে ব্ৰহ্ম, গতিকে শব্দৰ এটা তৰংগ থাকে, গতিকে আমাৰ এই গোটেই ছিষ্টেমটোত এতিয়া আপোনাৰ নাচায়ো এডমিট কৰিছে, আমাৰ হিন্দু ধৰ্মৰ যিটো ওম, এই ওম শব্দটো এনেকুৱা যে সূৰ্যৰ যিবিলাক শিখা আছে, এই শিখাবিলাকে আপ ডাউন কৰি থাকোঁতে তাতে এটা শব্দ হয় যিটো ওম বুলি ভাইব্ৰেশ্যন হয়, তো গতিকে এই গোটেই বস্তুখিনিত আপোনাৰ মানে
মানে যোনে মানে মানে উমানন্দ দৰ্শন কৰি এইলৈকে আহে তো এই গোটেই বস্তুটোত মানে কেলকুলেশ্যনখিনি দৰ্শনৰ কথা আপুনি কৈ আছে যেতিয়া আমি পাতি লওঁ আমি পাতিও যাম আমি আকৌ তাই গানো শুনিবলৈ আছে কিন্তু এবাৰ কৃপাঞ্জলৰ ওচৰলৈ যাওঁ কৃপাঞ্জলৰ এক প্ৰতিবেদন আছে আমি দেখুৱাম কাৰণ আমি পৰিৱেশ যিহেতু দেখুৱাই গৈছোঁ গতিকে আন এটা আমি সুন্দৰ পৰিৱেশ দেখুৱাম দ্বিতীয়টো দিনৰ আপোনাক দেখুৱাই আছোঁ আৰু সেই দ্বিতীয়টো দিনৰ পৰিৱেশত পৰিৱেশে বিৰাজ কৰিছে ব্যতিক্ৰম কিবাকৈ হৈছে নেকি আগৰ বাৰতকৈ নে আগতকৈ কিবা কি কাৰণত সুকীয়া সেই সকলো পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপুনি কোৱাৰ দৰে আৰু তেনেধৰণে কথা পাতি যাওঁতে আমি পাছফালে আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত বহু প্ৰত্যাশিত আপোনাক কৈ থকাৰ দৰে কিন্নৰ আখাৰাত আমি আহি উপস্থিত হৈছোঁহি তেওঁলোক সকলোৱে ইয়াত সুন্দৰকৈ গীত পৰিৱেশন কৰি আছে সমান্তৰালকৈ আমি তেওঁলোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম এগৰাকী সন্ন্যাসী আমাৰ সৈতে আছে আমি তেখেতৰ সৈতে এবাৰ কথা পাতি ল'ব বিচাৰিছোঁ তাৰপাছতে আগবাঢ়িম ৰুদ্ৰাক্স বাবা আমাৰ আগফালে আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম ভিন্ন ভেশভূষা বাবাসকল তাত আছে আমি তেওঁলোকৰ সৈতে কথা পাতি থাকিবলৈ চেষ্টা কৰিম বাবা প্ৰণাম আপকো আছে আহে আপ মই পঞ্জাব সে হুঁ পঞ্জাব সে জি কব আয়া হুঁ মেরে কো 4 দিন হো গয়ে ইধার আর কব তক রহেঙ্গে আপ আবি জব তক ইয়ে রহেগা তব তক ইয়হীন পে রহেঙ্গে মতলব 24 তারিখ তক হ্যাঁ 24 25 তক ইয়হীন পে রহেঙ্গে ইয়হীন পে জি কত সাল আতে হ্যাঁ আপ পহলি বার আয়ে कैसा लगा पहली बार का अनुभव सदा ही महत्व होता है धन्य हो गया जीवन हजारों सालों से चली आ रही हमारी जो संस्कृति है उसका आनंद जो है वो उसके लिए शब्द कहूँ ये जो पावर है ये जो एनर्जी है इनको आप शब्दों में बयान नहीं कर सकते स्वयं यहाँ पर आके इसको फील किया जाए और मैं नहीं यहाँ पर हर एक व्यक्ति इस चीज़ को फील कर रहा तो आपका एक ही कहना है कि एक बार आइए यहाँ बैठिए ये फील कीजिए तभी आपको पता चले मैंने पहले ही कह दिया कि शब्दों में आप इस स्थिति को इस वाइब को इस एनर्जी को आप डिस्क्राइब नहीं कर सकते इसके लिए आपको यहाँ पर उपस्थित होना अनिवार्य है बाबा क्या मैं आपका नाम जान सकता हूँ सूफी अरोड़ा और बहुत अच्छा लगा पहली बार आप आए असम कैसा लगा अमेजिंग ब्यूटीफुल मैं तो जब से आया हूँ यहीं पर हूँ बाहर ही नहीं निकला और यहाँ से निकल के कहीं जाने का मन है यहीं पर हूँ मैं यहीं पर हूँ और यहीं पर हूँ यहाँ से सीधा पंजाब चले मैं वापस चला जाऊँगा पंजाब बट जैसा मैंने डॉक्यूमेंट्रीज में वीडियोस में देख रखा था या सुन रखा था अपने बुजुर्गों से सुन रखा बड़ों से सुन रखा था उससे बहुत बहुत ऊपर की ये स्टेज है बहुत ऊपर की आप मैंने पहले शब्दों में आप इसको किसी भी तरह से कंपेयर नहीं की वो चीज़ अलग चीज़ है यहाँ पर महसूस होती है ये एनर्जी ये जो ऊर्जा यहाँ पे महसूस होती है बहुत अच्छा लगा जैसे आपका वो आपका भी अच्छा रहे ये दिन भी अच्छा रहे बहुत बहुत धन्यवाद और एने कोई अमी हे तेलुकर माचा गीत सोलिया सले गीतर आखरा सोलिया सले अमी आप लोग कहाँ से आए हैं हम लोग दिल्ली से आए हुए हैं दिल्ली से अभी आप लोग शेर वाले का एक गाना गा रहे थे हाँ जी हाँ अभी फिर से सुनने का मन हो गया आपको कुछ सुन सकते हैं एक गाना कैसे मैं भी आप लोगों से मिल जाऊंगा मतलब गाना भी मैं भी गाऊंगा जयकारा शेरावाली दा बोल साचे दरबार की जय चलो बुलावा आया है माता ने बुलाया हो चलो बुलावा आया है माता ने बुला ए ऊंचे पर्वत पर रानी माँ ने दरबार लगाया है ओ चलो बुलावा आया है माता ने बुला जो बुला ओ प्रेम से बोलो जय माता ओ जोर से बोलो जय माता ओ सारे बोलो जय माता आवाज नहीं आई जय माता ओ मैं नहीं सुनिया जय माता माँ शेर सवारी जय माता माँ तू है प्यारी जय माता दी माँ तू है बोली जय माता मेरी भर दे झोली जय माता माँ कष्ट निवारे जय माता माँ पार उतारे जय माता माँ जोड़े दर्पण जय माँ दे दे दर्शन जय माता ओ चलो बुलावा आया है
माता ने बुलाया जन्मस्थवाओं का एक झोंका ये संदेश लाया है चलो बुलावा आया है माता ने बुलाया है एक बार बोल दो जय माता दी जय माता दी सारे गम के मारों का सारे जग में एक ठिकाना सारे गम के मारों का रास्ता देख रही है माता अपनी आँख के तारों का रास्ता देख रही है माता अपने आँख के तारों का ओ मस्त हवाओं का एक झोंका ये संदेश लाया है ओ चलो बुलावा आया है माता ने बुलाया है बहुत शुक्रिया और वैसे ये अखाड़ा हाँ ये अखाड़ा अभी निकला है तो हम लोग वहाँ चलते हैं ভগবান সবক আচ্ছা করে বহুত বহুত শুক্রিয়া আর এনে ধরনের পরিবেশ গিয়ে থাকার মজা আমি এটা দেখেছো সেই যাত্রা যে পরিক্রমণ পরিক্রমণের ইতিমধ্যে ভক্তপ্রাণ বাইসকল ওলাই আছে সেই পরিবেশ আমাক ইতিমধ্যে প্রভাস সিংয়ে দেখাব আর উদুলি মুদুলি পরিবেশের সৃষ্টি হয়েছে সকলের মাজত ভিড় সকলে ভিড় ফালি সুন্দরক এই পরিক্রমণের প্রত্যেকে অপেক্ষা করেছিল আর সেই পরিক্রমণ এই মুহূর্তে দেখতে পাওয়া গেছে প্রদর্শন করবেন কৃপাঞ্জলি আমাক দেখুৱালে এটা খুব সুন্দৰ পৰিৱেশ দেখুৱালে পৰিক্ৰমা আৰু সঁচাকৈ এই সময়ছোৱাত নীলাচলৰ বুকুত ভিন্ন ভিন্ন প্ৰকাৰৰ দৃশ্য দেখিবলৈ পোৱা যায় প্ৰত্যেকে ইমান সুন্দৰভাৱে আহে কাৰো মুখত অকণো ভাগৰ চাপেই নাথাকে মাৰ এবাৰ দৰ্শন লাভ কৰিবৰ বাবে এনেধৰণে ভক্তগণ আহে বিভিন্ন ঠাইৰ পৰা আমি এবাৰ মনীষাৰ ওচৰলৈ যাম মনীষাই আমাক কিছু গুণগুণাব আমি অলপ আগতে শুনিলোঁ গতিকে অকণমান মনীষাৰ পৰাও শুনো মনীষা बाकी करे भक्ति तकदीर वाले है जो बाकी करे भक्ति भगवान मिल जाते पर माँ नहीं मिलती भगवान मिल जाते पर माँ नहीं मिलती तकदीर वाले है जो बाकी करे भक्ति तकदीर वाली है जो माँ की करे भक्ति ब्रह्मा ने लिख डाला विष्णु ने लिख डाला ब्रह्मा ने लिख डाला विष्णु ने लिख डाला मेरे मैया के बारे में शिव जी ने लिख डाला मेरे मैया के बारे में शिव जी ने लिख डाला महिमा मेरी मैया की पूरी नहीं होती महिमा मेरी मैया की पूरी नहीं होती भगवान मिल जाते पर माँ नहीं मिलती भगवान मिल जाते पर माँ नहीं मिलती तकदीर वाले हैं जो माँ की करे भक्ति मेरी मैया के जैसा किसका कलेजा है मेरी मैया के जैसा किसका कलेजा है पापी हो कपटी हो अपना ते देखा है पापी हो कपटी हो अपना ते देखा है वो एक नजर से देखे कोई भेद नहीं करती वो एक नजर से देखे कोई भेद नहीं करती भगवान मिल जाते पर माँ नहीं मिलती भगवान मिल जाते पर माँ नहीं मिलती तकदीर वाली है जो माँ की करे भक्ति बहुत खूब
बहुत खूब और भी सुनेंगे और कथार मजल कारण जानवलगिया बहु कथा आए यह समयत आम अपना सके और बहुत कबलगा आज जिम्मे सामरी आनी से और जानवलगा आज जानी सचा कथा कब मैंने इन बेसि ভাল লাগি গৈ আছে নজনা বহু কথা জানি গৈ আছো কিন্তু তাৰ মাজত আৰু কিছু কথা পাতিব বিচাৰিম এই যে ধৰি লওক একেবাৰে সাধাৰণভাৱে যদি আমি এতিয়া আমি ঘৰবোৰতো আপোনালোকৰ ঘৰতো বা আমাৰ ঘৰবোৰতো কিছু অম্বুবাচী বুলি ক'লে সৰু সুৰা নিয়ম থাকে এই এই কথাখিনি কেনেধৰণে মানে এক্সেক্টলি এনেকুৱা এইখিনি সময়ত গোটেই পৃথিৱীত মানে উত্তৰ গোলাৰ্ধত মেইনলি গোটেই পানীৰ সূচনা হয় সেইটো কাৰণে এই বেছিকৈ পানী হ'লে মাটিৰ তলত কিছুমান কেমিকেল ৰাসায়নিক পদাৰ্থ থাকে যিবিলাক হাল চাল পালে ওপৰলৈকে উঠি আহে সেইকাৰণে এইবিলাক মাটি চাটি খান্দিব নাপায় এই সময়খিনিত যিহেতুকে দেৱী নিজে ৰজস্বলা হৈ থাকে এই সময়খিনি পবিত্ৰ নহয় বুলি ধৰা হয় কাৰণে নৰ্থ ইষ্টৰ বৃহৎ মেক্সিমাম মন্দিৰবিলাক ৰঙা কাপোৰ দি ঢাকি ৰাখে এতিয়া ৰঙা কাপোৰটো কিয় থাকে এতিয়া আপোনাৰ হিন্দু ধৰ্মৰ যিবিলাক এংগুলবিলাক কিছু পৰিমাণে চাইণ্টিফিক বিজ্ঞানৰ ভিত্তিত প্ৰতিষ্ঠিত ৰঙা বস্তুটো হৈছে মংগল গ্ৰহৰ গৰাকী আৰু মংগল আমাৰ দেহাৰ তেজৰ গৰাকী সেইকাৰণে আপুনি মন্দিৰ এটাত গ'লে ৰঙা ফুট দিব ৰঙা সূতা বান্ধে মন্দিৰৰ পূজাৰী ৰঙা পিন্ধে ৰঙা বস্তুটো যেতিয়া ড্ৰেছটো আপুনি ৰঙা ড্ৰেছ পিন্ধিব তেতিয়া সূৰ্যৰ পৰা অহা ৰেটো যেতিয়া ৰঙা কাপোৰ দি আপোনাৰ ভিতৰত ইনজেকশ্যনৰ নিচিনা সোমাব তেতিয়া হিমগ্ল'বিনৰ ষ্ট্ৰেংথটো বাঢ়ি যায় সেইটো কাৰণে আমাৰ হিন্দু ধৰ্মত য'ত মঠ মন্দিৰত যাব আপুনি ৰঙা ফুট দিব ৰঙা সূতা বান্ধি দিয়ে পূজাৰী ৰঙা ড্ৰেছ পিন্ধে ৰঙা বস্তুটো হৈছে মংগল গ্ৰহৰ গৰাকী আৰু মংগল গ্ৰহটোৱে আমাৰ মানৱ জীৱনৰ 70% দিশ কণ্ট্ৰল কৰে মেইনলি মংগল গ্ৰহটো মেৰেজ লাইফৰ গৰাকী মেৰেজ লাইফটো যদি ভালে থাকিব লাগে মংগল জোৰবান হ'বই লাগিব তো গতিকে মই ইমান দীঘলীয়াকৈ এষ্ট্ৰলজি পাৰ্টত নাযাওঁ কিন্তু কথাটো হৈছে কি এইকাৰণে এই যিখিনি সময় এই সময়খিনিত আমাৰ মাটি খান্দিব নালাগে গাঁত খান্দিব নালাগে আৰু ৰন্ধা বঢ়া কৰিব নালাগে যিহেতুকে শাক পাচলিবিলাক দূষিত হৈ যায় ৰাসায়নিক কেমিকেলৰ পৰা এতিয়া ছেকেণ্ড কথা ফল মূল খাব লাগে আৰু যিবিলাক ল'ৰা ছোৱালীৰ মাক বা বাপেক এই বছৰ ঢুকাইছে তেওঁলোকে মাক বাপেকৰ আত্মাৰ মংগলৰ কাৰণে আৰু খুব সোনকালে পুনৰ জনম পাবলৈ মাক বাপেকৰ নামত এই ব্ৰতটো পালে এই ব্ৰতটো এনেকুৱা দীক্ষা লোৱা বা তন্ত্ৰ কৰা আৰু যিবিলাক মানুহে কামাখ্যাত মূৰ তল কৰি ভৰি ওপৰ কৰি সাধনা কৰে তেওঁ মুখ্য লাভ কৰে এইটো তন্ত্ৰবিদ্যাৰ বস্তু আৰু ছেকেণ্ড কথা 32টা যাৰ দাঁত থাকে তেওঁ যদি তন্ত্ৰ সাধনা কৰে মহামৃত্যুঞ্জয় জপ চপ কৰে তে তেওঁৰ যিটো শক্তি প্ৰডাকশ্যন হ'ব সেই ঊৰ্জাটো সেই ঊৰ্জাটো যদি কাৰোবাক দিয়ে তেতিয়া কাৰোবাৰ ক্ৰিটিকেল বেমাৰ চেমাৰ দুৰাৰোগ্য বেমাৰ থাকিলে ভাল পাব মানে অম্বুবাচীৰ যিটো ব্ৰত ধৰি লওক অকল ফলাহাৰ কৰাটো সেইটো যিকোনো মানুহে ৰাখিব পাৰে আপোনালোকে ৰাখিব পাৰে কি স্পেচিয়েলি বিধৱা মানুহ যাৰ গিৰিয়েক ঢুকাইছে সেইবিলাক মানুহে গিৰিয়েকৰ মংগলৰ অৰ্থে আৰু পুনৰ জনম নিজৰ ফেমিলি পাবৰ কাৰণে সেইকাৰণে এই প্ৰত্যেকটো অম্বুবাচী মেলাতে ঘৈণীয়েকজনীয়ে ফল মূল খায় আৰু পাৰা পৰিশ্ৰমত মাটি চুব নালাগে এইখিনি সময় যিহেতুকে ভাল নহয় সেইকাৰণে মৎস্য পুৰাণত হাল চাল পাব নালাগে বুলি কৈছে আৰু আপোনাৰ পৰা বহুখিনি জানিব লগাও আছে গতিকে আমি সেই কথাখিনিও জানিম কিন্তু চমু বাণিজ্যিক বিৰতি লৈ লৈছো কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড অধিক শিক্ষার্থী উত্তীর্ণ হওয়ার খবরে এতিয়া উৎফুল্লিত করে তুলিছে আজমল সুপার ফোর্টির কর্তৃপক্ষ এই সফলতার পাছতেই আজমল সুপার ফোর্টির চৌহদত আনন্দ উল্লাস দেখা গৈছে শিক্ষক আর ছাত্র ছাত্রীর মাজত ডক্টরে যেনেকে করে আমার কথা শুনিব নালাগে কিন্তু বেশি কথা হয়েছে কি মই আপোনালোকক খুব খোলাকে কৈছো এশিয়ার ভিতরত এক নম্বর পিঠে হয়েছে কামাখ্যা এইটো ইমান পবিত্ৰ আৰু শক্তিশালী মন্দিৰ যে
এই মন্দিরটো আমি গঙ্গার ওসর আছো অথচ গঙ্গাতে স্নান করা নাই টাইপ হয়েছে। আমার লোকেল উত্তর পূর্বাঞ্চল মানুষের কামাখ্যার মাহিত্য আর শক্তি বুঝি পয়া নাই, যত হিমালয়ের পরা সন্ন্যাসী অহার পর নাগা সন্ন্যাসীলেকে যুগ যুগ ধরে আই আছে, এই ডেফিনেটলি এতে ফল আছে। এই চারিটা দিন ইমান বেশি পজিটিভ এনার্জি কামাখ্যাত মানে ফর্মেশন হয় সৃষ্টি হয়, সেই কারণে আপনাদের এবার হলেও যাওক লাগে, অফিস ছুটি লোক সব এরক, মই দিয়া ক্ষণ কথাত যদি পূজাত দিব নয় নাই, কিন্তু আপনাদের এবার কমসে কম কামাখ্যাত যায় ভরিখন দিয়ক, কমসে কম কামাখ্যা মন্দির নীলাচল পাহাড়ত ভরি দিলেও অল্প হৃষ্ট কাজ যাব আর মূর লগাই সেবা করব পারিলেও আপনার বহুতখিনি ভালোলে আইব। মই আপনার তথাপিও এটা শুভ টাইম আকো কইছো, অহাকালি রাতেপুয়া দুপরিয়া অহাকালি 25 তারিখ দুপরিয়া 3:30-4:10 এই সময়খিনি 40 মিনিট সময় খুব ভাল সময়। এইখিনি সময় দীর্ঘদিনিয়া কারোবার আশা আছে, যদি কারোবার ঘরে বেমারী মানুষ বা এনেকা ক্রিটিক্যাল ডিজিজ থাকা মানুষ আছে, যদি শ্রদ্ধাপূর্বক 9টা ঘিচাকিরে সেবা করক আর অহাকালি রাতে থাকি দি শেষ নিশা, অহাকালি শেষ নিশা 4:30-6টার ভিতর সেইখিনি সময়ত এটা পাক ব্রহ্মমুহূর্তও পড়ে, সেইখিনি সময়ত দেবীক ইখান দিকত রঙাদেশ পিন্ধি 9টা ঘিচাকিরে পূজা করক, 97 দিনের ভিতর আপনার কামখিনি হব। এইখানে কালতন্ত্র রাবণ গুরু রাবণের ক্যালকুলেশন হয়, সেই ক্যালকুলেশনখিনিয়ে মানে আপনার আগত মই উপস্থাপন করছো যাতে আপনাদের তারপর বেনিফিটেড হব পারে। আর এইটা একটা ইমান সুন্দর মুহূর্ত এই চারিটা দিন আপনাদের মিস নকরিব, যতে আছে অফিস ছুটি লো হলেও আহক, আর যাকে কামাখ্যালেকে আহিব নয় ঘর কামাখ্যার মূর্তি বা মানক করে কল্পনা করে একটা মূর্তি স্থাপন করে হলেও পূব উত্তর দিকত 9টা চাকি দিয়ে ঘরতে মূর লগাই সেবা করক, তথাপিও আপনি ফল পাব। এই কামাখ্যার মাহিত্য ইমান বেশি যে আপনার মই এই গোটে 1 ঘন্টার প্রোগ্রাম কই শেষ করব নি। আমার যে কই ধর চাকি জ্বলাব নালাগে বলে, কিন্তু এইখানে মানে পারি নয় ক্ষীর চাকি তো দিব পারি, এইটো মানে বাহির মন্দিরের ভিতর তো নয় বাহির দিব লাগবে, কারণ দেবী তো বন্ধ আছে। আর যদি ঘর দিয়ে ঘর দিলে দিব পারে, কিন্তু আর এটা হেরি করে দিব লাগিব। আর সেকেন্ড কথা মানে আকো এবার কইছো, 26 তারিখে রাতেপা কামাখ্যা খুলি দিব মন্দিরটা, কিন্তু আমার যে ব্যক্তিগত আমার যেটো আমার অসমৰ সূর্যোদয়ের যে গণনার হেরি সেইটো মতে 26 তারিখে দুপরিয়া 2:37 একচুয়ালি নিবৃত্তির মানে শেষ হওয়ার সময়তো শেষ নহয়গে, 2:37 হয়, গতিকে মূল ব্যক্তিগত মতামত অবশ্যই এইটো এইটো হিসাবত আমি মঙ্গলবারে দেবীক দর্শন হলে ভাল, কারণ কিয় দেবী রজস্বলা হওয়ার পিছত যেটা স্নান করে স্নান করার পিছর 7 দিনত হাইয়েস্ট মানে দেবীয় মনের আশা পূর্ণ করে, কারণ দেবী বহুত আনন্দ মনে থাকে। তো আপনার এই পবিত্র চ্যানেলের মাধ্যমে দিয়ে মূর জীবনের ধর এই 35 ইয়ার্স 35 বছর অভিজ্ঞতারে মানে কোথাও, কারণ তন্ত্র লাইনত মানে বহুত বছরেই আছো, সেই কারণে মানে আপনার এই পবিত্র চ্যানেলে দিয়ে কোথাও আপনার সবরে আশা আকাঙ্ক্ষা থাকিব আমি মানুষ, গতি আপনাদের এই সুযোগটা নেহরাব। কালি আর পরশি মাত্র 2টা দিনেই আছে, মেইনলি কালির দিনটা আছে আপনাদের মিস নকরিব, আজি রাতেও এটা যদি পারে যাব পারে, কিন্তু এই চল্লিশ মিনিট 3:30-4:30 4:10 দুপরিয়া আর শেষ নিশা 4:30-6:00 সেটা মানে 1.5 ঘন্টা। গতিকে যদি কোনোবাই যাব বিচাৰিছে বা এই কথাখিনি বিশ্বাসত লৈছে তেতিয়াহলে করব পারে, যেহেতু আমার সময় হয়েছে বিদায় লওয়ার, গতিকে গোস্বামী ডাঙরিয়া আমি বিদায় লম আর মনীষায় এটি গীত গুনগুনাব আর সেই গীতের মাজে আমি বিদায় লম। মনীষা জগদম্বে ভবানী মৈয়া তেরা ত্রিভুবন মেঁ ছায়া রাজ হ্যায়, সোহে বেশ কসো মলনী কো তেরা রত্নো কা সির পর তাজ হ্যায়। জগদম্বে ভবানী মৈয়া তেরা রত্নো কা সির পর তাজ হ্যায়, সোহে বেশ কসো মলনী কো তেরা রত্নো কা সির পর তাজ হ্যায়।